হাই বন্ধুবান্ধী সকল, ওয়েলকাম জানাইছো অনলি মেডিসিন ইউটিউব চ্যানেল, মই ফজলুল গগৈ। বন্ধুবান্ধী সকল, মই আজি আৰু এটা নতুন টপিক লৈ আপোনালোকৰ সন্মুখত আহিছো। আজি টপিকটো হল পলিক্রল সিরাপ। পলিক্রল সিরাপ কি কি বেমাৰত আমি খাব পাৰো, বা ইয়াৰ খোৱাৰ নিয়ম কি, ইয়াৰ সাইড ইফেক্ট কি, বা কি কি কম্পজিশনে বনোৱা হৈছে, বা কিমান দামত আমি পাম, সকলো কথা আমি জানিবলৈ চেষ্টা কৰিম বা ভিডিঅ'খনৰ দ্বাৰা আমি জানিম। বন্ধুবান্ধীসকল, ভিডিঅ'খন আৰম্ভ কৰাৰ আগত যিবোৰ বন্ধু বান্ধৱীসকলে মোৰ ভিডিঅ'খন বা মোৰ চেনেলখন নতুন নতুন চাই নিশ্চয় ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কিয়নো নতুন নতুন ভিডিঅ' নতুন নতুন ঔষধৰ বিষয়ে আপোনালোকে জানিব পাৰিব। এইখিনি কৈ মই ভিডিঅ'খন আৰম্ভ কৰিবলৈ লৈছোঁ। পলিক্রল সিরাপ টো এন্টাচিড এণ্টি গেছ জেল হয়। এতিয়া আমি জানিম কোনটো কোম্পানী বনাইছে। এইটো নেক্সপাৰ ফাৰ্মা প্ৰাইভেট লিমিটেডে বনাইছে আৰু মাৰ্কেটিং কৰি আছে পিৰামল ফাৰ্মা লিমিটেডে। এতিয়া আমি জানিম এই সিরাপটো এন্টাচিড এণ্টি গেছ জেলটো কি কি কম্পজিশ্যন বা কি কি মলিকুলেৰে বনোৱা হৈছে। ইয়াতে কেইবাটাও মলিকুল দিয়া আছে, তাৰ মাজত হ'ল মেগনেচিয়াম হাইড্ৰক্সাইড, এলুমিনিয়াম হাইড্ৰক্সাইড, ডি মিথিগন আৰু চৰ্বিটল ছাছপেঞ্চন, অৰ্থাৎ চৰ্বিটল। এই চিৰাপটো চুগাৰ ফ্ৰী হয়। এইটো ডায়েবেটিছ নথকা পেচেণ্ট বা নৰ্মেল ডায়েবেটিছ নথকা পেচেণ্ট সকলোৱে খাব পাৰে। যিহেতু এইটো চুগাৰ ফ্ৰী হয়, ইয়াতে কোনো ধৰণৰ চেনি দিয়া নাই, গতিকে ডায়েবেটিছ পেচেণ্ট যদি খাব খোজে নিশ্চয় খাব পাৰে, বা নৰ্মেল মানুহ খাব পাৰে, সকলো মানুহে খাব পাৰে। এই চিৰাপটো অত্যন্ত ভাল চিৰাপ হয়। এই চিৰাপটো খোৱাৰ পিছত 10 ছেকেণ্ডৰ পিছৰ পৰা আপোনাৰ কাম কৰা আৰম্ভ কৰে, অৰ্থাৎ 10 ছেকেণ্ডৰ পিছৰ পৰাই কাম কৰা আৰম্ভ কৰে। এতিয়া আমি জানিম এই চিৰাপটো কি কি ফ্লেভাৰত পোৱা যায়, এইটো কেইবাটাও ফ্লেভাৰত পোৱা যায়। এইটো মিণ্ট ফ্লেভাৰৰ হয়। এই চিৰাপটো মিণ্ট ফ্লেভাৰত আহে আৰু কেইবাটাও অৰেঞ্জ ফ্লেভাৰ বা অন্যান্য ফ্লেভাৰত আহে। এইটো মিণ্ট ফ্লেভাৰ হয়। এতিয়া আমি জানিম এই চিৰাপটো কি কি বেমাৰত আমি খাব পাৰোঁ। বন্ধু বান্ধৱীসকল, যিবোৰ বন্ধু বান্ধৱীসকলৰ অত্যন্ত গেছৰ প্ৰব্লেম পাই আছে, বা গেছৰ ফলত হজম হোৱা নাই, ডাইজেষ্ট হোৱা নাই, খাবলৈ মন যোৱা নাই, খোৱাৰ ইচ্ছা যোৱা নাই, বা যিকোনো ধৰণৰ মাছ মাংস বা কিছুমান মানুহৰ কণী বা বিভিন্ন ধৰণৰ বস্তু খোৱাৰ পিছত বা চব্জি বা ভাত খোৱাৰ পিছত দেখা যায় মানুহৰ পেটটো ফুলি যায়, গেছ হৈ যায়, খোৱা অত্যন্ত গেছৰ ফলত বমি ভাৱ হয়, বা কিছুমানত বমি কৰি থাকে, বা কিছুমানৰ দেখা যায় পেটটো ফুলি যায়, অত্যন্ত গেছ হৈ যায়, গেছৰ ফলত কনষ্টিপেশ্যনৰ প্ৰব্লেম হয়, পায়খানাটো ডাঠ হয়, পায়খানা ক্লিয়াৰ নহয়, বা কিছুমানে ডিচেণ্টি হোৱা দেখা যায়, বা বিভিন্ন ধৰণৰ প্ৰব্লেম হোৱা যায়, বা হজম শক্তি কমি আহে, বা খোৱাৰ ইচ্ছা নাযায়, বা খাবলৈ মন নাযায়, সেইবোৰ মানুহৰ বাবে পলিক্রল সিরাপটো অত্যন্ত ভাল হয়। এই সিরাপটো যদি দিয়ে বা এই সিরাপটো যদি খাব দিয়ে বা যদি খায়, তেনেহলে আপনি এইবোৰ প্ৰব্লেমৰ পৰা আপনি ভাল পাব। লগতে আৰু এটা বেমাৰৰ ক্ষেত্ৰত ডক্টৰ বুলি প্ৰেছক্ৰিপশ্যন কৰে বা খাব পাৰে, সেইটো হ'ল যিবোৰ মানুহ অত্যন্ত গেছ হয়, গেছৰ ফলত দেখা যায়, অত্যন্ত গেছ যেতিয়া হয়, গেছৰ ফলত আলচাৰৰ পৰিণত হয়, বা ভিতৰত অৰ্থাৎ পেটৰ ভিতৰত ঘাঁ হৈ যায়, বা পেটৰ মাজত আলচাৰৰ পৰিণত হয়, গেছ অভাৰ হৈ হওঁতে হওঁতে, বা কিছুমান মানুহ বুকুখন জ্বলি থাকে, পেটখন জ্বলি থাকে, বা পেটখন অলপ অলপ মিঠাই মিঠাই বিষাই থাকে, অলপ অলপ বিষাই থাকে, কেতিয়াবা বুকুটো ইটো ছাইডত বিষায়, কেতিয়াবা ইটো ছাইডত বিষায়, বা কেতিয়াবা দেখা যায় বুকুৰ মাজত বিষায়, কেতিয়াবা পেটৰ মাজত বিষায়, বা বিভিন্ন ধৰণৰ ঠাইত বিষ অনুভৱ হয়, সেইবোৰৰ ক্ষেত্ৰতো পলিক্রল সিৰাপটো আপুনি দিব পাৰে। বা কেতিয়াবা দেখা যায় ভাত খোৱাৰ পিছত গলটো পূৰা ভৰ্তি যেন লাগে, ভিতৰত যাব নোখোজে, বা সপা মাৰি ধৰি থাকে, এনেহেন কিছুমান মানুহৰ প্ৰব্লেম দেখা যায়। গতিকে গেছৰ পৰা যিবোৰ যিকোনো ধৰণৰ প্ৰব্লেম দেখা পালে আপোনালোকে পলিক্রল সিৰাপটো খাব পাৰে। গেছৰ কাৰণে অত্যন্ত ভাল চিৰাপ হয় বা অত্যন্ত ভাল ৰেজাল্ট হয় ইয়াত। গতিকে যদি আপোনালোকৰ এনেকুৱা প্ৰব্লেম আছে, নিশ্চয় আপোনালোকে পলিক্রল সিৰাপ ল'ব পাৰে। পলিক্রল সিৰাপ লোৱাৰ আগে নিশ্চয় এবাৰ ডক্টৰৰ পৰামৰ্শ ল'ব, বা ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে সিৰাপটো খাব। বন্ধু বান্ধৱীসকল, এতিয়া আমি জানিম এই চিৰাপটো আমি কেনেদৰে খাম বা খোৱাৰ নিয়ম কি। এই চিৰাপটো 2 চামুচ কৰি দিনত 3 বাৰ খাব খোৱাৰ আগত, অৰ্থাৎ খোৱাৰ আগত 10 ml কৰি দিনত 3 বাৰ খাব।
আৰু এতিয়া আমি জানিম এই চিৰাপটোৰ কিবা ছাইড ইফেক্ট আছে নেকি। এই চিৰাপটোৰ এনেকুৱা ধৰণৰ কোনো ধৰণৰ ছাইড ইফেক্ট দেখা নাযায়, কিন্তু যদি এইটো আপুনি খোৱাৰ পিছত যদি আপোনাৰ মূৰটো ঘূৰাই থাকে বা এলাৰ্জিটিক কিবা প্ৰব্লেম পায় বা আনকমফৰ্টেবল ফিল হৈ থাকে এনেকুৱা যদি প্ৰব্লেম পায় নিশ্চয় আপোনালোকে খোৱাটো বন্ধ কৰিব, বন্ধ কৰি ডক্টৰৰ পৰামৰ্শ লৈ বা ডক্টৰৰ পৰামৰ্শ লৈ তাৰপিছত আপোনালোকে কণ্টিনিউ কৰিব। এতিয়া আমি জানিম এই চিৰাপটো আমি কিমান দামত পাম। বন্ধু বান্ধৱীসকল, এই চিৰাপটো আপুনি 137 137 টকাত আপুনি মাৰ্কেটত এভেইলেবল পাব, 137 টকাত আপুনি পাব। এইটো জুন 2022 বনোৱা হৈছে, মে 2025 এক্সপায়াৰ হয়, যিহেতু সময়ৰ লগে লগে দামটো চেঞ্জ হৈ থাকে। গতিকে আপোনালোকে বৰ্তমান 137 টকাত মাৰ্কেটত পাব। এইটো অফলাইন মাৰ্কেট বা অনলাইন মাৰ্কেট দুটা মাৰ্কেটতে এভেইলেবল আছে, যাৰ যেনেকুৱা সুবিধা নিশ্চয় আপোনালোকে ল'ব পাৰে। বন্ধু বান্ধৱীসকল, পলিগ'ল চিলেবৰ বিষয়ে আমি আজি আলোচনা কৰিলোঁ বা ৰিভিউ কৰিলোঁ। ইয়াৰ বিষয়ে যদি আৰু কিবা জানিবলগীয়া আছে নিশ্চয় আপোনালোকে কমেণ্ট বক্সত কমেণ্টছ কৰিব, লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি কৈ মই আজিৰ ভিডিঅ'খন শেষ কৰিব লৈছোঁ। থেংক ইউ, ধন্যবাদ।